মই বোলো আজি চিজ হ'ল ইঞ্জিন ভয় লাগি গৈছিল। বেছি ভিডিঅ' নকৰোঁ মই, বেছি ভিডিঅ' মাথা মাৰি থাকিলে মোৰ নিজে ভিডিঅ' বনি যাম। তো হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছা। তো মই বেটা বতা, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বি আছাম। তো লাষ্ট ভিডিঅ'টো কৈছিলোঁ মানে এতিয়াৰ পৰা ৰেগুলাৰ ভিডিঅ' দি থাকিম, কিন্তু কথাটো কি হ'ল, মই ভিডিঅ'টো বনোৱা দুদিন পাছতেই আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্ট ৰেড জোন দি দিলে, মানে লকডাউন হৈ গ'ল পূৰা। তো সেইকাৰণে ক'তো ওলাই যোৱা নাই আৰু ভিডিঅ' বনোৱা হোৱা নাই। এতিয়া অলপ লকডাউন খুলিছে, তো সেইকাৰণে আজি অলপ চেঁচাৰ ফালে যাবলৈ ওলাই আহিছোঁ। তো চেঁচাত জেনেৰেলি গৈ থকা হয় বাৰু, তো আজি অলপ ভিতৰলৈ সোমাই যাম বুলি ভাবিছোঁ। তো চাওঁ কি হয়। তো এতিয়া মই অকলে আছোঁ, শিমলুগুৰিত গৈ মোৰ আৰু লগৰ কেইজনমান লগ হ'ম। তো এতিয়া যাওঁ শিমলুগুৰি। শিমলুগুৰি চেণ্টাৰ পাৰ হৈ আহি গ'লোঁ। এতিয়া চাহ এটুকা পাই অলপ ৰখিছোঁ আৰু লগৰকেইটাক ফোন কৰিছোঁ, এহেঁতকেইটা অহা অলপ লেট হৈ যাব। তো মই আগত আহি পাই গ'লোঁ, সেইকাৰণে মই ভাবিছোঁ ওচৰতে চেঁচা ব্ৰিজ আছে, তো চেঁচা ব্ৰিজত যাওঁ নেকি ভাবি আছোঁ তাকে। তো লগৰকেইটা পাওঁতে আৰু অলপ টাইম লাগিব, তো মই ৰখি নাথাকোঁ আৰু। চেঁচা ব্ৰিজ আহি পাই গ'লোঁ। বেছি দিন হোৱাই নাই বনোৱা, নতুনকৈ বনাইছে। দেখিবলৈ প্ৰায় বগীবিল দলঙৰ নিচিনাই আৰু নৰ্মেল ব্ৰিজ হয়, বাট বগীবিলতকৈ ঠেক আৰু সৰু হয় যেনিবা। বাকী এনেই দেখিবলৈ বগীবিল দলঙৰ নিচিনাই। তো এইফালে যায় শোণিতপুৰ, মানে এনেকুৱা হয়। আৰু এইফালে আছে লখিমপুৰ ডিষ্ট্ৰিক্ট। লগৰকেইটাই ফোন কৰিলে যে সিহঁতি এটা বেলেগ ৰাস্তা দি আহিব, তো সেইকাৰণে মই ইয়াত বেছি টাইম নৰওঁ। তো ময়ো গুচি যাওঁ। এতিয়া যাওঁ ডাইৰেক্ট চেঁচাত লগ পাম। মই মটৰ ব্লগ কৰা নাই, কেমেৰা অনা নাই, তো এনেকৈ ব্লগ কৰি আছোঁ। চেঁচা ব্ৰিজৰ পৰা অকলে আহি আছিলোঁ। লগৰ এটা ফোন কৰিলে, সি শিমলুগুৰিত ৰখি আছোঁ। এতিয়া মই তাৰ কাৰণে ৰখি আছোঁ, মানে দুটাই একেলগে যাম বুলি ভাবি ৰখি আছোঁ। তো সি আহি পোৱাহিয়ে নাই, পূৰা ৰাস্তা পূৰা ৰ'দ দি আছে আজি। তো অকণমান চাহ বিচাৰি ৰখি আছোঁ, সি আহি পাই লওক, তাৰপিছত দুটাই একেলগে যাম। তো লগৰটো আহি গ'ল, ই আগত আছে আৰু মই এইফালে। তো ভিউটো আল্টিমেট, তো চালিয়া। তো এতিয়া গৈ থাকোঁ। অ'কে, তো চেঁচা পাই গ'লোঁ। এতিয়া নদীত বাইকটো পাৰ কৰিব লাগিব, স্কুটি পাৰ কৰিব লাগিব। তো চাওঁ কি হয়, ফচেই নাই পাৰি হয়। তো যদি ফচি যায় কেছ নাই, দাঙি লৈ যাম। তো চাই লওক কি হয়। বাকী বাইককেইটাতো ফচি গৈছে, যিকেইখন আগত গৈছে। তো মোৰ স্কুটি নাজানো আৰু ডিউকখন চাই লওঁ কি হয়। বিন্দাছ নদীখন পাৰ হৈ আহিলোঁ স্কুটি লৈ, মানে ভৰিছোঁ পূৰা নোমোৱাই পূৰা লৈ আহিছোঁ। বাইক এখন ফচি গৈছে, বাট মই স্কুটি পূৰা লৈ আহিছোঁ। তো এতিয়া পাহাৰৰ ভিতৰত সোমাই আছোঁ। তো পাহাৰৰ ভিতৰত যাওঁ, তাতে স্কুটিত থৈ ট্ৰেকিং কৰিব লাগিব। অলপ কৰিবলৈ মানে হেলমেটটো অনা নাই, ঘৰৰ ওচৰতে হয়, বেছি দূৰ নহয়। তো সেইকাৰণে হেলমেট অনা নাই, মানে থৈ যাব লাগিব ন। আৰু স্কুটি ডিকিটোত মানে এইবিলাক বেগ চেগ থ'ব লাগিব, সেইকাৰণে লৈ আহিলোঁ স্কুটিখন। হ'লে বাইক লৈ আহিলোঁ। বহুত দিন মিছ কৰি আছিলোঁ এইটো ভিউ, মানে আগতে আহিয়ে থকা হয়, বাট লকডাউন হোৱাৰ পাছৰ পৰা ইমান অহা হোৱা নাই। তো দুইফালে পূৰা হাবি, বহুত দিন মিছ কৰি আছিলোঁ এইটো ভিউ। পি বাইক যাব লৈ যা। বেয়া পাৰ্কিং দিছোঁ কিন্তু মিলাই। তো চেঁচাত সোমাই গ'লোঁ এতিয়া, আৰু এতিয়া ট্ৰেকিং কৰি যাওঁ, অলপ ভিতৰত যাওঁ। মই ভিতৰত যোৱা নাই মানে ইমান বেছিকৈ, তো আগতে গৈছোঁ অলপ চলপ। তো চাওঁ আজি কিমান দূৰ যাওঁ বাৰু, পূৰা ৰ'দ দি আছে। Oh God, feel the sound man. Sound to feel কৰক না, কি চালিয়া চাউণ্ড। কি চালিয়া প্লেচ, দুইফালে পাহাৰ, মাজে মাজে মই আহি আছোঁ। তাতে ভিউ মেন। আগতে মই ইয়াৰ ভিতৰলৈ সোমোৱা নাই, আজি ফাৰ্ষ্ট সোমাইছোঁ ভিতৰলৈ। মজা লাগি আছে সোমাই আহি। তামাম দবি এই ইফালে দ নহয় হলা ৰাম দ মানে।
বহুত ভিতৰত সোমাই আহিলোঁ একচুৱেলি ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ পানীত সোমাইছিলোঁ যে সেইকাৰণে ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ আৰু মইতো পানীত ইমানলৈকে সোমাইছোঁ পূৰা পৰিছোঁ এবাৰ পৰিছোঁ গোটেই বেগটো পানীত সোমাই গৈছে ভাগ্য ভাল বেগটো অলপ ৱাটাৰপ্ৰুফ হয় সেইকাৰণে ভিতৰত পানী সোমোৱা নাই নহ'লে চব গ'ল হয় মোবাইল কেমেৰা চব আছিলে বেগতে চব গুচি গ'ল হয় ভালকৈ বাচিছোঁ পূৰা বেগ চেগ দি সোমাই গৈছোঁ মুঠতে মানুহটো বেগটো আগফালে লৈছিলোঁ সোমাই গৈছোঁ আঁঠুত দুখ পাইছোঁ অলপ তো নাজানো ঘূৰি যাওঁ মানে আৰু ক'ত কি হয় ফাৰ্ষ্ট টাইম আহিছোঁ ইমান ভিতৰত আগতে ইমান ভিতৰত অহা নাই তলত চাই যাব লাগে পূৰা শিল আছে য'ত ত'ত যদি খাই পৰিলে চেচ আৰু এইটো এটা সৰু ৱাটাৰফল সেইটো পানী আহি আছে তো আগত গৈ আছোঁ আৰু আগত যাওঁ তো চাওঁ কি হয় মজা লাগিছে আজি বাট অলপ চলপ দুখ পাইছোঁ একো নাই অলপ ট্ৰেকিঙত দুখ পায় আৰু চলি যায় দুইফালে পাহাৰ এইটো এটা পাহাৰ মাজে নদীখন আহিছে আৰু নদীখনত দি আমি গৈ আছোঁ মানে এটা ভাল মজা ৱাটাৰফলত গৈ আছোঁ তাতে গৈ গা ধুম তো চাওঁ কি হয় কৈছোঁ ন অপি লাগিছে লগৰকেইটা বহুত আগত গুচি গ'ল তো মই ভিডিঅ' কৰি আহি থাকোঁতে লাষ্টত থাকি আহিলোঁ তো একো নাই পাছত আহি আছে পাছতো দুটামান লগৰে আহি আছে মোৰ মই মানে মাজত আহি আছোঁ অকলে পুৰা ডন মানে মই এক্টৰ কি চালিয়ে ক্লিন হয় পানীটো চাওক নাই এইটো পানী হয় পানীৰ তলত শিল আছে কি ধুনীয়াকৈ দেখি থাকে আৰু এইবোৰ কিবাকিবি এনেকুৱা সৰু সুৰা কিবাকিবি গুহা আছে ঘৰত তো বহুত দিনৰ পাছত মানে এনেকুৱা এটা জেগাত আহি মজা লাগিছে বেছি দূৰত নহয় বাৰু মোৰ ঘৰৰ পৰা ওচৰতে হয় খুব বেছি 12 কিলোমিটাৰমান হ'ব মোৰ ঘৰৰ পৰা এই জেগাটো চেঁচা তো আপোনালোকো আহিব পাৰে মজা লাগিব আহি জেগাটো মেবি আগত আৰু দ আছে সিহঁতি সোমাই গৈছে গোটেইকেইটা মূৰত বেগ লৈ গৈ আছে মোৰ কি হয় নাজানো আৰু পূৰা দহত আহি আছোঁ কঁকাললৈকে সোমাম এতিয়া চাই থাকক সোমাই আহি আছোঁ সোমাই আহি আছোঁ ভিউ চাওক কি আল্টিমেট ভিউ পূৰা পেটলৈকে সোমালোঁ মা পৰিলে চেচ চাওঁ এবাৰতো পৰিছোঁৱে বেগে চেগে পূৰা এইবাৰ পৰিলে চেচ নাই এইডোখৰ অলপ বাম নেকি মেবি বাম চাগে নহয় সেই দ আছে পূৰা তামাম দ মানে কি মজা লাগিছে জেগাটো চাওক না একদম পূৰা পাহাৰৰ পৰা পানী বৈ আহি আছে চাউণ্ড শুনক ফিল কৰক না চাউণ্ডটো জেগা আৰু দ আছে বহুত দ হয় এইডোখৰ বাট এইফালে অলপ বাম এইফালে যাওঁ এইডোখৰ মেবি আকৌ দ আছে তো চাওঁ কিমান দ সোমাই আহিছোঁ পূৰা ফাইনেলি ওলাই আহিলোঁ নাজানো লগৰকেইটা আৰু কিমান ভিতৰত গৈ আছে মইতো বহুত পাছত আছোঁ মোৰ চেণ্ডেল এইফালে ফালি গৈছে উপায় নাই মানে চেণ্ডেল খুলি থ'লে শিলবোৰে কাটে সেইকাৰণে চেণ্ডেল পিন্ধি আছোঁ চেণ্ডেল ছিঙি গৈছে এইডোখৰ আকৌ দ আহি গ'ল দ আহিলেই চিন্তা হৈ যায় কিমান ডুবো ঠিক নাই ন পাহাৰীয়া নদী হয় কিমান ডুবো ঠিক নাই কিমান দ হয় তেও চিন্তা আহি যায় মানে অলৰেডি ইমানলৈকে ডুবিছোঁ ইমানলৈকে তিতি আছেই কৈ এইটো নামিছা নেকি ঢিঙা এইটো লিক দি নামিছা নেকি খাতাৰনাক ৰাস্তা কিন্তু
ৱাটাৰফলত গা ধুই হৈ গ'ল এতিয়া যাওঁ মানে বেলেগ মানুহ ৰখি আছে তো আমি ওলাই দিওঁ ওপৰৰ পৰা পূৰা নামি আহি আছোঁ এইডোখৰ বাৰু ভালেই পাইছোঁ অলপ বাকী ওপৰকণ পূৰা হেলাই পৰি আছে বেয়া শ্লিপ হৈ আছে এইফালে এইটো পূৰা ডাইৰেক্ট পাহাৰ পাই আছে পানী নানিলোঁ পানীটো খাই দিওঁ অলপ মজা অলপ অলপ আইৰণ থকা নিচিনা লাগিছে বাকী একো নাই মজা লাগিছে পূৰা ঠাণ্ডা হয় পানীটো চেঁচাৰ পৰা আহি এতিয়া পাই গ'লোহি আৰু পূৰা ভাগৰ লাগি আছে তো মই এতিয়া পূৰা শুই যাম তো ভিডিঅ'টো ইমানেই আছিল তো যদি ভিডিঅ'টো ভাল পালা তেনেহ'লে তোমালোকে জানাই কি কৰিব লাগে যদি ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে লাইক কৰি দিবা আৰু যদি বেছি ভাল পালা কমেণ্ট এটা কৰি জনাই দিবা আৰু তাতকৈ যদি বেছি ভাল পালা তেনেহ'লে আৰু ভিডিঅ' চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা তো বাই বাই গাইছ নেক্সট ভিডিঅ'ত আকৌ লগ পাম তো বাই বাই